জুনমণি ৰাভাৰ মৃত্যু প্ৰসংগত প্ৰত্যক্ষদৰ্শী প্ৰণৱ দাসৰ ভাষ্যৰ পাছত আন এক চাঞ্চল্যকৰ ভাষ্য সন্মুখলৈ আহিছে। এগৰাকী অজ্ঞাত ব্যক্তিয়ে টেলিফোনিক বাৰ্তালাপত এইখিনি কথা সদৰি কৰিছে। পোনপটীয়াকৈ তেওঁ দাবী কৰিছে যে জুনমণি ৰাভাৰ মৃত্যু স্বাভাৱিক মৃত্যু নহয়, তেওঁ হত্যা কৰা হৈছে। একাংশ নগাঁও আৰক্ষীৰ লোক আৰু নকল সোণৰ বেপাৰীয়ে মিলি হত্যা কৰিছে জুনমণি ৰাভাক। কেইবাটাও দাবী তেওঁ উত্থাপন কৰি কৈছে জুনমণি ৰাভাৰ মৃত্যু প্ৰসংগত জুনমণি ৰাভাৰ মৃত্যুৰ পাছত এপাত জোতা পিছফালৰ চিটত আছিলগৈ, কেনেধৰণে সম্ভৱ হ'ল সেইটো চিটিকি পৰাটো কেতিয়াও সম্ভৱ হ'ব নোৱাৰে, সেই কথাও তেওঁ কৈছে। লগতে আন এটা প্ৰসংগও তেওঁ উত্থাপন কৰিছে যে জুনমণি ৰাভাৰ গাড়ীখন ৰৈ থকা অৱস্থাত আছিল আৰু ৰৈ থকা গাড়ীখনত বিপৰীত দিশৰ পৰা অহা ট্ৰাকে খুন্দা মাৰিছিল। তৃতীয় কথাটো হ'ল যে জুনমণি ৰাভাৰ সেই গাড়ীখনৰ পৰা কেইবাজনো ব্যক্তি নামি গৈছিল, সুঠাম যুৱক নামি গৈছিল আৰু এগৰাকী আই চি আভাজ্যোতি ৰাভাৰ নাম ইয়াত প্ৰসংগলৈ আহিছে। আভাজ্যোতি ৰাভাই সেই গাড়ীখন চলাই আছিল আৰু তেওঁলোকে গাড়ীৰ ভিতৰত নৃশংসভাৱে ৰদেৰে মৰিয়াই জুনমণি ৰাভাক হত্যা কৰিছিল। এই সমগ্ৰ ঘটনা মুঠতে এতিয়া মেৰপেছত সোমাই পৰিছে।